টিংখাং সমষ্টিৰ এগৰাকী কৰ্কট ৰোগীয়ে বিচাৰিছে সহায়ৰ হাত। বৰ্তমানৰ সময় খুব জটিল সময়। মহামাৰী কৰোণাই গোটেই বিশ্বৰ জনজীৱন স্তব্ধ কৰিছে। চাৰিওপিনে কেৱল অনাহাৰ, সমস্যা, ভয়, বিভীষিকা। এনে জটিল সময়তে ডিব্ৰুগড় জিলাৰ টিংখাং সমষ্টিৰ হালমাৰি গাঁৱৰ পয়াত কলিয়া বসুমতাৰী আৰু কনকেশ্বৰী বসুমতাৰীৰ পুত্ৰ ৰঞ্জিত বসুমতাৰীয়ে প্ৰায় এবছৰ দিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ জীৱন মৰণৰ লগত যুঁজি আছে। ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী আছিল ৰঞ্জিত বসুমতাৰী। কিন্তু আজি এই ৰঞ্জিত বসুমতাৰী অসম চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। চিকিৎসাৰ কাৰণে ঘৰৰ মাটি চাহ বাগিচা বিক্ৰী কৰিও চিকিৎসাৰ টকা যোগাৰ কৰিব সামৰ্থ হোৱা নাই। ইফালে ঘৰখনত বৃদ্ধা আইয়ে পুতেকৰ চিকিৎসাৰ বাবে টকা যোগাৰ কৰিব নোৱাৰি ওৰে ৰাতি চকুলো বুৱাইছে। সেয়েহে এই জটিল সময়কণত ৰঞ্জিত বসুমতাৰীৰ পৰিয়াল আৰু গাঁওবাসীয়ে স্থানীয় বিধায়কৰ লগতে শুভাকাংক্ষীৰ পৰা বিচাৰিছে সহায়ৰ হাত। কোনো সদাশয় ব্যক্তিয়ে সহায়ৰ হাত আগবঢ়াব বিচাৰিলে তলত দিয়া বেংক একাউণ্ট বা যোগাযোগ নম্বৰত কল কৰিব পাৰে। আমি একাউণ্ট নম্বৰটো অসমটোৰে দৰ্শকসকলক জনাইছোঁ। কনকেশ্বৰী বসুমতাৰীৰ ভাৰতীয় ষ্টেট বেংক শাখাৰ একাউণ্ট নম্বৰ 3040696233 আৰু IFSC কোড SBIN00070327 নম্বৰত সহায়ৰ হাত আগবঢ়াব পাৰিব। মোৰ ল'ৰাজন মেডিকেলত পৰি আছে, আজি এবছৰ দিন হ'ল। মোৰ এতিয়া একো উপায় নহ'ল, মাটি বাৰী বেছি বন্ধক দি শেষেই হ'ল। এতিয়া মই কাক কি কৰিম বুলি উপায় ভাবি পোৱা নাই, গতিকে মই ৰাইজক সহায় খুজিছোঁ। ৰাইজে কি কৰি দিয়ে, ডাঙৰ অপাৰেশ্যন এটা আছে। ল'ৰাজন কি বেমাৰ হৈ আছে? কেঞ্চাৰ বেমাৰ হৈ আছে। কিমান দিনৰ পৰা বেমাৰ কৰি আছে? এই ট্ৰিটমেণ্ট কেনেধৰণে কৰি আছে? এইটো আগতে সেইবোৰ মাটি বাৰী বেছি কৰি শেষ কৰিলোঁগৈ। এতিয়া এই ডাঙৰ অপাৰেশ্যনৰ কাৰণে মই ৰাইজক সহায় খুজিছোঁ, একো এটা উপায় নাই দেখি। ল'ৰাজন এতিয়া ক'ত ট্ৰিটমেণ্ট চলি আছে? ঠিক আছে। ল'ৰাজন মেডিকেল কোন মেডিকেলত কৰি আছে ট্ৰিটমেণ্ট? ডিব্ৰুগড় আসাম মেডিকেল, আসাম মেডিকেলত আছে ডিব্ৰুগড়। আপোনাৰ শহুদেউতাৰ কি বেমাৰ হৈ আছে? কেঞ্চাৰ ৰোগত ভুগি আছে তেওঁ। কিমান দিনৰ পৰা হৈ আছে? আজি এবছৰে হ'ল আৰু। অঁ, ট্ৰিটমেণ্টৰ ব্যৱস্থা এতিয়া কেনেধৰণে কৰি আছে? ট্ৰিটমেণ্টৰ ব্যৱস্থা যে প্ৰথমতে এনেকৈ কৰা হ'ল আৰু, এতিয়াতো সম্প্ৰতি মাটি বাগান চাগান চব বন্ধক দিয়া হ'ল। তেনেকৈ তেনেকৈ কৰি এতিয়া চোৱা হৈছে আৰু। এতিয়া অপাৰেশ্যন, এতিয়া লাষ্ট অপাৰেশ্যন হৈছে যে, এইটো অপাৰেশ্যনৰ কাৰণে মানে বহুত টকা প্ৰয়োজন হয়। সেইটো কাৰণে এতিয়া ৰাইজে আমি যি পাইছোঁ আৰু সহায় বিচাৰিছোঁ। এতিয়া ৰোগীজন ক'ত আছে? ডিব্ৰুগড় আসাম মেডিকেলত আছে। ট্ৰিটমেণ্ট চলি আছে? ট্ৰিটমেণ্ট চলি আছে। অঁ, কওকচোন। অঁ, এই ৰঞ্জিত বসুমতাৰী আমাৰ ওচৰৰে এজন মোৰ দেউৰ হয়। আচলতে তেওঁহে প্ৰথমতে পাইলছে হৈছে বুলি ভাবিছিলোঁ। তাৰপিছত লাহে লাহে যেতিয়া মানে ট্ৰিটমেণ্টৰ কাৰণে যোৱা হ'ল ডিব্ৰুগড় অসম মেডিকেললৈ, তাত মানে কেঞ্চাৰ বুলি ধৰা পৰিলে। তাৰপিছত তেওঁলোকৰ সামৰ্থ্য অনুসৰি আৰু চৰকাৰৰ সাহাৰ্য অনুসৰি মানে অটল অমৃত কাৰ্ডটো আছিলে। অটল অমৃত কাৰ্ডৰ অলৰেডি ফেচিলিটিখিনি শেষ হৈ গৈছে আৰু চৰকাৰী সাহাৰ্যৰ ভিতৰতে যিকেইটা কেমোথেৰাপি আছিলে থেৰাপিও কৰিলে। তাৰপিছত কৰাৰ পিছত যেটা এটা অপাৰেশ্যন আছিলে অপাৰেশ্যনটো কৰিলে। অপাৰেশ্যনৰ পিছত প্ৰায়খিনি ভাললৈ আহিছিলে। তাৰপিছত হঠাতে এতিয়া মানে আকৌ অসুস্থ হৈ পৰিলে। এতিয়া আকৌ অসম মেডিকেলত ভৰ্তি কৰাইছে। তেতিয়া ক'লে মানে পায়খানাৰ কাৰণে যিটো মানে অপাৰেশ্যন কৰা হৈছিলে সেই পায়খানাৰ যিটো বিন্ধা মানে কৰি দিয়া হৈছিলে পেটৰ ফালে, সেই বিন্ধাটো অলৰেডি মানে চাপি আহি পিনে বন্ধ হৈ যোৱা প্ৰসম হৈছে। এতিয়া সাংঘাতিক এটা ডাঙৰ অপাৰেশ্যন কৰিবলৈ ডক্টৰে কৈছে। কিন্তু ঘৰত মানে ইমানেই অৱস্থা বেয়া হৈছে, যিখিনি সা সম্পত্তি আছিলে সকলো শেষেই দি মেলি। তাৰপিছত এতিয়া এওঁলোকৰ ফালৰ পৰা মানে দিব পৰা কৰিব পৰা অৱস্থাত নাই, গতিকে ৰাইজৰ সহায়ৰ হাত বিচাৰিছে। আৰু লগতে আমাৰ বিধায়ক মহোদয়, তেখেতেও বিষয়টোৰ ওপৰত বিবেচনা কৰি অকণমান দৃষ্টিগোচৰ কৰিবলৈ আমি ওচৰ চুবুৰীয়া হৈ ৰাইজৰ হৈ ঘৰখনৰ পৰিয়ালৰ হৈ আমি তেওঁক অনুৰোধ জনাইছোঁ। আৰু আমাৰ ZPC তেখেতকো আমি জনাইছোঁ। আৰু যিবিলাক সহানুভূতিশীল ব্যক্তি আছে তেখেতলোককো আমি অলপ ঘৰখনৰ হাঁহি বিৰিঙাবৰ কাৰণে, সামান্য হ'লেও মানে এটা উপকাৰ কৰিবৰ কাৰণে আমি সকলোৱে হয় পৰিয়ালৰ হয় মই পুনৰবাৰ আৰু এইখন গাঁৱৰ ৰাইজৰ হৈ পিনে
আহ্বান জানাইছো। বিউরো রিপোর্ট, অসম টুডে।